নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে আমাৰ ইউটিউব চেনেল জ্ঞান পোহৰলৈ। বন্ধু বান্ধৱীসকল, আজি আমি আপোনালোকৰ বাবে এডিআৰই 2.0 গ্ৰেড 4 এক্সামৰ বাবে আমি কেইটামান গুৰুত্বপূৰ্ণ টপিক লৈ আহিছোঁ। যিকেইটা টপিক আছে আমাৰ আসাম যিখিনি আমাৰ গভটৰ স্কিম হয় তাৰ ওপৰত আমি আনিছোঁ। গতিকে ইয়াৰ পৰা আপোনালোকৰ এটা হ'লেও কুৱেশ্যন আপোনালোকৰ এক্সামত নিশ্চয় আহিব। গতিকে আপোনালোকে অসম চৰকাৰৰ যিবিলাক আঁচনি আছে সেই আঁচনিবিলাকৰ বিষয়ে অলপমান জানি থওক, কাৰণ আপোনালোকে গ্ৰেড 4 পেপাৰখনত ইয়াৰ পৰা এটা কুৱেশ্যন নিশ্চয় দেখিবলৈ পাব। ছ' আজি আমি যি আমাৰ অসম চৰকাৰৰ আঁচনিসমূহৰ ভিতৰতে আমি প্ৰায় 100% হিচাপে আপোনালোকৰ বাবে কুৱেশ্যন কেইটামান লৈ আহিছোঁ। যিটো কুৱেশ্যন আপোনালোকৰ প্ৰথমটো আছে, ভালদৰে চাব। ABPM JAY আঁচনিত JAYৰ সম্পূৰ্ণ ৰূপটো কি হয় সেইটো ভালকৈ মনত ৰাখিব। যোৱাবাৰ এনেকৈ আপোনালোকৰ PMLAD এটা আহিছিলে, যিটো লোকেল এৰিয়া ডেভেলপমেণ্ট হয় এনচাৰটো, সেইটো যোৱা বছৰ আপোনালোকৰ গেট ফ'ৰ এক্সামত আহিছে। ছ' এইবাৰ আপোনালোকে এইটো চাই যাব যে ABPM JAY আঁচনিখনত JAY সম্পূৰ্ণ ৰূপটো কি হয়, এইটো মনত ৰাখিব। আপোনালোকে চাৰিটা অপশ্যন দেখা পাব ইয়াতে, জন আত্মা যোজনা, জন আত্মনিৰ্ভৰশীল যোজনা, জন আয়োগ্য যোজনা আৰু জন আশীৰ্বাদ যোজনা। কোনটো হয় আপোনালোকে ভালদৰে মন কৰিব ইয়াতে। ইয়াতে আপোনালোকৰ অপশ্যন নম্বৰ C হ'ব ৰাইট এনচাৰ, জন আয়োগ্য যোজনা, যিটো আমাৰ আয়ুষ্মান কাৰ্ডৰ লগত জড়িত। গতিকে আপোনালোকৰ ABPM JAY যিটো আমাৰ JAY যিটো ৱাৰ হয় সেই ৱাৰ্ডটোৰ ফুল ফৰ্মটো হ'ব আমাৰ জন আয়োগ্য যোজনা। তাৰপিছতে আপোনালোকে ইয়াৰ পৰা এটা নোট কৰিব, আপোনালোকে এই যিটো ABPM JAY যিটো হয় ইয়াৰ আপোনালোকৰ যিটো ফুল ফৰ্ম হ'ব সেইটো হ'ব আপোনালোকৰ আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আয়োগ্য যোজনা। মনত ৰাখিব ফুল ফৰ্মটো আপোনালোকক JAY নুসুধি পিনে আপোনালোকক তাৰ আগৰ দশ ABPMৰ ফুল ফৰ্মটো সুধিব পাৰে, তেতিয়া আপোনালোকে মনত ৰাখিব আয়ুষ্মান ভাৰত প্ৰধানমন্ত্ৰী জন আয়োগ্য যোজনা। ছ' এইটো আমাৰ যিটো আয়ুষ্মান ভাৰত আঁচনি এইটো আমাৰ লঞ্চ কৰিছিলে 23 ছেপ্টেম্বৰ 2018 যিটো আমাৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীয়ে কৰিছিলে, ঝাৰখণ্ডৰ ৰাঞ্চিত কৰিছিলে। এইটো মনত ৰাখিব, জেগাডোখৰ নামো মনত ৰাখিব, ঝাৰখণ্ডৰ ৰাঞ্চিত কৰিছিলে, তেওঁ লঞ্চ কৰিছিলে। তাৰপিছতে আমাৰ অসমৰ ক'বলৈ গ'লে অসমৰ যিখন আমাৰ AAMMJAY অৰ্থাৎ আয়ুষ্মান অসম মুখ্যমন্ত্ৰী জন আৰোগ্য যোজনা, এইখনো আমাৰ অসমৰ ফালৰ পৰা হ'ব। আৰু আগত আমি যিখন উল্লেখ কৰিলোঁ এইখন আমাৰ ভাৰত চৰকাৰৰ হয়, গতিকে ভাৰত চৰকাৰখন আপুনি ভালকৈ মন কৰিব, কাৰণ যিহেতু আমাৰ আয়ুষ্মান কাৰ্ডবিলাক আমি ABPM JAY স্কিমৰ যোগেদি আমি ক্ৰিয়েট কৰোঁ, গতিকে আপোনালোকে সেইটো মনত ৰাখিব। কিন্তু অসমৰ হয়তো সুধিব পাৰে যে AAMMJAY এই JAYটোৰ সম্পূৰ্ণ ফুল ফৰ্মটো কি হ'ব, আপোনালোকে মনত ৰাখিব একেটাই হয় জন আৰোগ্য যোজনা। ছ' আমাৰ এই আয়ুষ্মান অসম আঁচনিখন আমাৰ CM হিমন্ত বিশ্ব শৰ্মা ছাৰে লঞ্চ কৰিছিলে, এইটো আমাৰ 11 মে 2023ত। আপোনালোকে চনবিলাক মনত ৰাখিব 11 মে 2023, আৰু ভাৰত চৰকাৰৰ আঁচনিখন আছিলে 23 ছেপ্টেম্বৰ 2018, মনত ৰাখিব। ইয়াৰ পৰা হয়তো আপোনালোকে এই কুৱেশ্যনটো আপোনালোকে এক্সামত দেখিবলৈ নিশ্চয় পাব। তাৰপিছতে নেক্সট আমাৰ যিখন আঁচনি আছে এখন অৰুণোদয় আঁচনি, এইটো চাব আপোনালোকে অৰুণোদয় আঁচনিখন কাৰ লগত জড়িত বা অৰুণোদয় আঁচনিৰ ফলত কি ধৰণৰ আপোনালোকৰ ফলাফলবিলাক পাইছে সেইবিলাক আপোনালোকে চাব। আৰু এইটো লঞ্চ হৈছিলে আপোনালোকৰ 2 অক্টোবৰ 2020, মনত ৰাখিব 2020 চনৰ যিটো গান্ধী জয়ন্তী আছিলে সেই গান্ধী জয়ন্তী দিনাখনে এই অৰুণোদয় আঁচনিখন লঞ্চ কৰিছিলে আমাৰ যিটো প্ৰাক্তন CM আছিলে সৰ্বানন্দ সোণোৱাল ছাৰে, সৰ্বানন্দ সোণোৱাল ছাৰে এই অৰুণোদয় আঁচনিখন লঞ্চ কৰিছিলে। তাৰপিছতে নেক্সট আমি এখন আঁচনি আনিছোঁ MMNM, ঠিক আছে, এইখন আঁচনি মনত ৰাখিব MMNM আঁচনি সম্পূৰ্ণ ৰূপটো কি হয় মনত ৰাখিব। এইটো হৈছে মুখ্যমন্ত্ৰী নিযুত মইনা, যিখিনি আমাৰ ছোৱালীখিনিৰ কাৰণে যিখন আঁচনি লঞ্চ কৰিছিলে এইখন হৈছে মুখ্যমন্ত্ৰী নিযুত মইনা, যিটো আমাৰ 6 অক্টোবৰ 2024ত লঞ্চ কৰিছিলে CM ছাৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে। মনত ৰাখিব CM হিমন্ত বিশ্ব শৰ্মা ছাৰে MMNM অৰ্থাৎ মুখ্যমন্ত্ৰী নিযুত মইনা আঁচনিখন 2024ৰ 6 অক্টোবৰ তাৰিখে লঞ্চ কৰিছিলে। তাৰপিছতে নেক্সট আমি এখন আঁচনি আছে DDUAY আঁচনিখনত DDUৰ সম্পূৰ্ণ ৰূপটো কি, DDUটো মনত ৰাখিব DDU এইটো হৈছে দীনদয়াল উপাধ্যায় অন্তদয়া যোজনা, মনত ৰাখিব দীনদয়াল উপাধ্যায় অন্তদয়া যোজনা যিটো আমাৰ DDUAY আঁচনিখনৰ ফুল ফৰ্ম হ'ব। গতিকে DDUটো হ'ব আমাৰ দীনদয়াল উপাধ্যায়। আৰু এটা আছে DDUGJY, এইটো মনত ৰাখিব DDUGJY এইটো আপোনালোকৰ ফুল ফৰ্ম হ'ব দীনদয়াল উপাধ্যায় গ্ৰাম জ্যোতি যোজনা। গতিকে JJY যিডোখৰ হয় এডোখৰ কি হ'ব গ্ৰাম জ্যোতি যোজনা আপোনালোকৰ ইয়াতে ফুল ফৰ্মটো হ'ব। আৰু এইটো লঞ্চ হৈছিলে 20 নৱেম্বৰ 2014 লঞ্চ হৈছিলে, মনত ৰাখিব 20 নৱেম্বৰ 2014 লঞ্চ কৰিছিলে। গতিকে এইটো কোনে লঞ্চ কৰি এইটো মনত ৰাখিব আমাৰ CM PM নৰেন্দ্ৰ মোদী ছাৰে
আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই 20 নৱেম্বৰ 2014 এই দীনদয়াল যিটো উপাধ্যায় গ্ৰামজ্যোতি যোজনা এই আঁচনিখন তেওঁ লঞ্চ কৰিছিলে। তাৰপিছতে নেক্সট আছে এখন আসাম বা অসম মালা আঁচনি, এখন মনত ৰাখিব, অসম মালা আঁচনি যিখন লঞ্চ কৰিছিলে প্ৰাক্তন চিএম ছাৰ সৰ্বানন্দ সোণোৱাল ছাৰ ডাঙৰীয়াই এই অসম মালা আঁচনিখন লঞ্চ কৰিছিলে 7 ফেব্ৰুৱাৰী 2021ত। মনত ৰাখিব, অসম মালা যিখন আঁচনি এখন 7 ফেব্ৰুৱাৰী 2021ত সৰ্বানন্দ সোণোৱাল ছাৰে লঞ্চ কৰিছিলে। আৰু ইয়াৰ যিটো কাম হয় বা এই আঁচনিখনৰ যিটো কাৰ্য হয় সেইটো হৈছে আমাৰ ষ্টেট হাইৱে এণ্ড মেজৰ ডিষ্ট্ৰিক্ট ৰুটবিলাকৰ বাবে আছিলে, যিটো আমাৰ এ ঢেকীয়াজুলি ইন শোণিতপুৰ ডিষ্ট্ৰিকত আছিলে। প্ৰথম যিটো আছিলে আমাৰ সেইটো এ ঢেকীয়াজুলি ইন শোণিতপুৰ ডিষ্ট্ৰিকত আছিলে। তাৰপিছতে নেক্সট এটা আছিলে অমিত সৰোবৰ আঁচনি, এইটো মনত ৰাখিব, অমিত সৰোবৰ আঁচনি। আৰু এটা আছিলে অমিত বৃক্ষ আন্দোলন, সেইটো মনত ৰাখিব পাৰে, অমিত বৃক্ষ আন্দোলনটো ইমান কমন নহয়। কিন্তু অমিত সৰোবৰ আঁচনি যিটো হয় এইটো আমাৰ লঞ্চ কৰিছিলে পি এম নৰেন্দ্ৰ মোদীয়ে 24 এপ্ৰিল 2022ত। চনবিলাক মনত ৰাখিব আপোনালোকে, চনবিলাকৰ পৰা কুৱেশ্যনটো আহিব পাৰে আপোনালোকৰ আৰু কোনে লঞ্চ কৰিলে এইটো আহিব পাৰে। গতিকে অমিত সৰোবৰ যিখন আঁচনি হয় এইখন পি এম অথবা প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়ে 24 এপ্ৰিল 2022ত লঞ্চ কৰিছিলে। আৰু নেক্সট আমি এখন আঁচনি লৈ আনিছোঁ, যিখন আঁচনি আপোনালোকৰ বাবে আছে এ এ এইচ আই ৱাই, মনত ৰাখিব, ট্ৰিপল এ এইচ আই ৱাই আঁচনি, যিখন হৈছে আমাৰ অটল অমৃত অভিযান হেল্থ ইঞ্চুৰেঞ্চ যোজনা, যিটো আমাৰ এ এইচ আই ৱাই, এইডোখৰ ফুল ফৰ্ম সুধিব পাৰে বা এ এ এটো সুধিব পাৰে। গতিকে এ এ এ যিডোখৰ হয় সেইডোখৰ কি হ'ব, অটল অমৃত অভিযান, আৰু অসমীয়াত হ'লে কি হ'ব, স্বাস্থ্য বীমা আঁচনি, আৰু ইংলিছত হ'ব কি, আমাৰ হেল্থ ইঞ্চুৰেঞ্চ যোজনা। এইটো ডিক্লেৰেশ্যন হৈছিলে 25 ডিচেম্বৰ 2016ত, মনত ৰাখিব, 25 ডিচেম্বৰ 2016ত অটল অমৃত অভিযান হেল্থ ইঞ্চুৰেঞ্চ যোজনা আঁচনিখন লঞ্চ হৈছিলে। গতিকে আমি ইমানকেইখন আঁচনিৰ বিষয়ে আপোনালোকৰ বাবে আনিছোঁ। যদি আমি আৰু কুৱেশ্যন আমি বা আৰুবিলাক আঁচনি যদি আমি কমন পাওঁ তেন্তে আপোনালোকৰ বাবে আমি লৈ আনিম। কিন্তু আপোনালোকে এই এ বি পি এম যিটো জে এ ৱাই আঁচনিখন আছে এই আঁচনিখনৰ বিষয়ে ভালকৈ চাব, এইটো হয়তো আপোনালোকৰ পৰীক্ষাত 100%ভাৱে আপোনালোকৰ আহিব লাগে। কাৰণ যিহেতু যোৱাবাৰ পি এম এল ডি আহিছে, সেইটো আমি কৈছোঁৱে যে লোকেল এৰিয়া ডেভেলপমেণ্ট, সেইটো আপোনালোকে ভালকৈ চাব, অৰ্থাৎ যোৱা বছৰ পেপাৰখিনিও আপোনালোকে চাব, তেতিয়া আপোনালোকে তাত কেনেধৰণৰ আঁচনিৰ বিষয়ে আহিছিলে সেইখিনিৰ পৰা আপোনালোকে অলপ মিলাই পিনে এবাৰ নেক্সট যদি আপোনালোকে প্ৰিপেৰেশ্যন কৰে তেন্তে আপোনালোকে ভাল ফলাফল এটা লাভ কৰিব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, আমি নেক্সট ভিডিঅ'ত আৰু বিভিন্ন ধৰণৰ টপিকৰ ওপৰত এনেকৈ লৈ আনিম ভিডিঅ'বিলাক, আপোনালোকে ভিডিঅ'বিলাক চাব আৰু চেনেলটো যিমান পাৰে ছাবস্ক্ৰাইব কৰিব বুলি আমি আশা কৰিছোঁ। লগতে বন্ধু বান্ধৱীলে ভিডিঅ' যিমান পাৰে শ্বেয়াৰ কৰিব। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিলে। ধন্যবাদ। জয় অসম।